গর্গমণির ভাবত প্রাক্তন বিধায়ক রূপজ্যোতি কর্মী বিশ্বকর্মা পূজা উপলক্ষে ভাওনাত অভিনয় বিধায়ক গৰাকীৰ দেৱৰাপাৰ চাৰিআলি মেজিক সন্থায় আয়োজন কৰিছিল ভাওনাৰ নকছাৰী মৰিয়নী মেজিক এফে সন্থাৰ উদ্যোগত ভাওনা দৈসুৰ ৰত্নাকৰৰ মুক্তিলাভ শীৰ্ষক ভাওনা প্ৰদৰ্শন কৰা হৈছিল। মেজিক ষ্টেণ্ডত অনুষ্ঠিত ভাওনাখন আগ্ৰহী দিছিল ৰূপজ্যোতি কর্মীৰ পৰিয়ালে। আৰু তাৰ পাছতে গৰ্গমণিৰ অৱতাৰ ধাৰণ কৰিছিল ৰূপজ্যোতি কর্মীয়ে। মৰিয়নীৰ প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কর্মী ভাওনাত অংশগ্ৰহণ কৰা এই দৃশ্যাংশ আহি পৰিছে। বিশ্বকর্মা পূজা উপলক্ষে দেওপাৰ চাৰিআলিত কেইটা বছৰ ধৰি মেজিক এপি সন্থাই এখন মহাপুৰুষীয়া নাট ভাওনা ইয়াত মঞ্চস্থ কৰি আহিছিল। যোৱা বছৰ কোভিডৰ পৰিৱেশৰ কাৰণে অনুষ্ঠিত নহ'ল, এই বৰ্ষত ইয়াত অনুষ্ঠিত হৈছে। আৰু আমাৰ পৰিয়ালৰ পৰাই আমি দান দিম বুলি কোৱা আছিল, আমি দান ইতিমধ্যে আগবঢ়াইছোঁ আৰু নিজেও অভিনয় কৰিছোঁ। মই ইয়াৰ লগত জড়িত থকা সকলোকে ধন্যবাদ জনাইছোঁ। বহুত কষ্ট কৰি এই ভাওনাভাগী ইয়াত অনুষ্ঠিত কৰাৰ বাবে আজি অশেষ কষ্ট কৰি আজি তেনেকৈ ত্যাগ স্বীকাৰ কৰিলে। আজি ভাওখনৰ নাম দস্যু ৰত্নাকৰৰ মুক্তি লাভ, আৰু মই নিজেই গৰ্গমণি ঋষি গৰ্গমণি চৰিত্ৰত অভিনয় কৰিবলৈ লৈছোঁ। আৰু মই আনন্দিত আৰু খুবেই ভাল লাগিছে। এয়া মোৰ বাবে এয়া মোৰ 6 নম্বৰৰ বাবে মই ভাও লোৱাৰ সুযোগ লাভ কৰিছোঁ। প্ৰভুজনা গুৰুজনক নেতাকাজনক এইখন সুযোগ দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু এটা কথা ঠিক, আমি সকলোৱে জানো যে হাত বৰ হ'বা সমান এক ভাওনা, আৰু এই পবিত্ৰ ভাওনাখনত আমি আশা ৰাখিম আমাৰ সকলোকে কৃপা কৰক নেতাকাজনে, আৰু সকলোকে যেন আশীষ প্ৰদান কৰে সেই প্ৰাৰ্থনা জনাইছোঁ। এই ভাওনাখনৰ লগত জড়িত মেজিক এপি সন্থাত বিভিন্ন ধৰ্মাৱলী লোক আছে, খ্ৰীষ্টানে হওক মুছলমানে হওক আৰু এই অঞ্চলৰ ৰাইজ সকলোৱে সহযোগিতা কৰিছে, সকলোৱে চাব আহিছে, মাহ দেখা দিব আহিছে। কোনোবাই আমাক এই যি গৃহত আমি আজি এয়া মেকআপ কৰিছোঁ, এয়া আমাৰ ৰং পেণ্ট আমাৰ সকলোখিনি লগাইছোঁ, এয়া এজন ইছলাম সম্প্ৰদায়ৰ মুছলিম সম্প্ৰদায়ৰ লোকৰ ঘৰ। অৰ্থাৎ ইয়াত সমন্বয় যিটো বাৰ্তা ইয়াত এই ভাওনাখনৰ যোগেদি আমাৰ নেদেখাজনৰ চাগে কৃপা বা ইচ্ছা যে আমাৰ এটা সমন্বয় এটা পৰিৱেশ ইয়াত সকলো আগৰ পৰা আছে, এতিয়াও আছে আৰু ভৱিষ্যতেও থাকিব। মই সকলোকে ধন্যবাদ জনাইছোঁ এই ভাওনাখনৰ জড়িত হৈ।